নমস্কাৰ, আজি আপোনালোকৰ সন্মুখলৈ মই লৈ আহিছোঁ বইল ফিছ ৰেচিপি। তাৰ বাবে আমাক লাগিব পিঁয়াজ, মই দুটা মিহি মিহিকৈ কাটি লৈছোঁ, আৰু পিঁয়াজ, কেঁচা জলকীয়া অকণমান, আদা নহৰু খুন্দি লৈছোঁ, আৰু কেইডালমান মান ধনিয়া, আৰু লাগিব আমাক খৰিচা। আৰু এয়া মাছ মই ধুনীয়াকৈ ধুই লৈছোঁ, তিনি পিচে লৈছোঁ, তিনি পিচে বনাম গোটেইখিনি। এতিয়া এয়া পেনখন গৰম কৰি লৈছোঁ, ইয়াতে এতিয়া মই এপিচ এপিচকৈ তিনি পিচ মাছ দি দিম। এয়া তিনি পিচ মাছ দিম, তাৰপিছত ইয়াত মই কাটি থোৱা গোটেই বস্তুখিনি এটা এটাকৈ দি দিম। প্ৰথমতে ইয়াত দিছোঁ আদা নহৰু খুন্দাখিনি, খুন্দি থৈছিলোঁ। তাৰপিছত কেঁচা জলকীয়া অকণমান কাটি দিছোঁ, এয়া মিহি মিহিকৈ কুটি থোৱা পিঁয়াজখিনি, তাৰপিছত এয়া বিলাহীখিনি, গোটেইখিনি এড কৰি দিম, এড কৰি মিক্স কৰি ল'ম। এতিয়া এয়া ভালদৰে মিলাই দিছোঁ। তাৰপিছত ইয়াত দিব লাগিব খৰিচা, ইয়াত খৰিচা এক চামুচ আৰু আধা দুই চামুচে আৰু দিছোঁ। তাৰপৰা এইখিনি গোটেইখিনি মিক্স কৰি ইয়াত জলকীয়া কি চৰি জালুকৰ গুড়ি, জালুকৰ গুড়ি এক চামুচ দিছোঁ। জ্বলা সোৱাদ অনুসৰি দিব পাৰিব, আপোনালোকে যদি বেছি জ্বলা নাখায় তেতিয়া কমকৈ দিলেও হ'ব, আমি জ্বলা খাই ভালে পাওঁ সেইকাৰণে অকণমান বেছিকৈ দি দিছোঁ। তাৰপিছত এতিয়া ভালদৰে মাছটো লৰাই দিব, সাৱধান লৰাওঁতেনে। এইখিনি হ'বলৈ লাগিব, বেছি টাইম নালাগে, এইটো সহজতে হৈ যায়। এপিচ এপিচকৈ সাৱধানে লৰাব লাগিব। তাৰপিছত ঢাকন মাৰি দিব লাগিব বিলাহীখিনি গলি যোৱালৈকে দুই মিনিট। তাৰপিছত এয়া চাওক বিলাহীখিনি পূৰা ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই অকণ গৰম পানী দি দিছোঁ, গৰম পানী দি দিব, গৰম পানী দিব খালি, গৰম পানী দিলে সোৱাদটো ভাল হৈ থাকিব। আৰু চৰি, মই নিমখ দিয়া কথাটো কোৱাই নাছিলোঁ, নিমখ আন্দাজ মতে দিব। আৰু অকণ পানী দি দিছোঁ, পানী দিয়াৰ পিছত বেছি টাইম নালাগে, এয়া হ'ব হৈয়ে যাব আৰু। এইখিনি ভালদৰে মিলাই দিব। তাৰপিছত ইয়াত এতিয়া মান ধনিয়া কুটি থৈছিলোঁ, সেয়া দি দিছোঁ, বৰ ধুনীয়া আহে গোন্ধটো, খাবলৈ যে বিৰাট টেষ্টি হৈছিলে, আপোনালোকে মানে ট্ৰাই কৰিবই আৰু এইটো ৰেচিপি। তাৰপিছত ধুনীয়াকৈ উতলি আছে, এতিয়া অকণমান ঢাকন মাৰি দুই তিনি মিনিট থোৱাৰ পিছত হৈ যাব আৰু। এয়া উতলি আহিলে ধুনীয়াকৈ, চাওক কালাৰটো ইমান ধুনীয়া হৈছে, ধুনীয়াকৈ সিজি গ'ল মাছটো। এয়া হৈ গ'ল, এতিয়া ঢাকন মাৰি অফ কৰি দিম, গেছটো অফ কৰি দিব, হৈ গ'ল। তাৰপিছত এয়া আমাৰ ৰেচিপি ৰেডি, একদম ধুনীয়া হৈছে, গোন্ধটো যে কিমান ধুনীয়া ওলাইছে, খাই বিৰাট ভাল লাগিলে। থেংক ইউ।